রাজ্যত জাপানিজ এনকেফেলাইটিসৰ সংহার রাজ্যৰ ভিন্ন ভিন্ন প্ৰান্তত জাপানিজ এনকেফেলাইটিস আৰু জাপানিজ এনকেফেলাইটিস সদৃশ ৰোগত আক্ৰান্ত হৈ কেইবাগৰাকী লোকৰ মৃত্যু হোৱাৰ লগতে সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে বহুকেইজন লোক যোৰহাটতে জাপানিজ এনকেফেলাইটিসত আক্ৰান্ত হৈ এটি শিশুৰ মৃত্যু হৈছে আনহাতে জাপানিজ এনকেফেলাইটিস সদৃশ ৰোগত আক্ৰান্ত হৈ মৃত্যু হৈছে আন চাৰিজন লোকৰ বৰ্তমানলৈকে জিলাখনৰ 45 জন ৰোগীৰ দেহত জাপানিজ এনকেফেলাইটিস ধৰা পৰিছে ইয়াৰে 6 জন লোক জে এম চি এছত চিকিৎসাধীন হৈ আছে ইয়াৰে 2 জনক ভেণ্টিলেচনত ৰখা হৈছে 6 জন এডমিট হৈ আছে হয় তাৰে 2 জন ভেণ্টিলেটৰত আছে টেষ্ট আমি এতিয়ালৈকে যোৱাকালিলৈকে 229 তাৰ কৰিছোঁ কিমান 45 পজিটিভ আহিছে অলপ ইকুইভোকেলো থাকে যোনটো আমি ধৰক হেৰি কৰিব নোৱাৰোঁ নিৰ্দিষ্ট কৰিব নোৱাৰোঁ তেনেকুৱা 2 এটা আছে ইপিনে জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত হৈ শুকুৰবাৰে চিৰাঙত এটি কিশোৰৰ মৃত্যু হোৱাৰ লগতে জিলাখনত আন 3 জন লোক এইবিধ ৰোগত আক্ৰান্ত হৈছে শিৱসাগৰতো জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত হৈ এতিয়ালৈ 3 জনৰ মৃত্যু ঘটিছে জিলাখনত 19 জন লোক জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত হোৱাৰ লগতে 48 জন লোক জাপানিজ এনকেফেলাইটিছ সদৃশ ৰোগত আক্ৰান্ত হৈছে শিৱসাগৰৰ ডিমৌ স্বাস্থ্যখণ্ডৰ অধীনত সৰ্বাধিক 8 জন লোক এই ৰোগত আক্ৰান্ত হোৱাৰ বিপৰীতে গেলেকীত 5 জন খেলুৱত 4 জন মৰাবজৰ 2 জন আক্ৰান্ত হৈছে গহপুৰতো জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত হৈ এটি 1.5 বছৰীয়া শিশু ICUত চিকিৎসাধীন হৈ আছে ইপিনে বৰপেটা আৰু নগাঁৱত জাপানিজ এনকেফেলাইটিছ ৰোগত আক্ৰান্ত হৈ 1 জনকৈ লোকৰ মৃত্যু হৈছে নগাঁৱৰ বিশিষ্ট নাগৰিক তথা বাতৰি কাকত ব্যৱসায়ৰ অগ্ৰণী মুকুট ভূঞাৰ জাপানিজ এনকেফেলাইটিছ ৰোগত আক্ৰান্ত হৈ মৃত্যু ঘটিছে নগাঁৱৰ কলিয়াবৰত এইবিধ ৰোগত 4 জন লোক আক্ৰান্ত হৈছে হেলেমৰ চন্তামাৰী আৰু গহপুৰৰ 4 দুৱাৰতো জাপানিজ এনকেফেলাইটিছ ৰোগ ধৰা পৰিছে জাপানিজ এনকেফেলাইটিছ প্ৰাদুৰ্ভাৱ ঘটাৰ প্ৰতি লক্ষ্য ৰাখি যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ হাস্পতালত এই ৰোগত আক্ৰান্তসকলৰ চিকিৎসাৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে জাপানিজ এনকেফেলাইটিছ ৰোগীৰ বাবে ICUসহ 14খন বিচনাৰে এটা ব্লক সম্পূৰ্ণৰূপে সাজু কৰি ৰখা হৈছে তেওঁলোকৰ কাৰণে স্পেচিয়েল ICUৰ ফেচিলিটি আছে এক্সট্ৰা বেড ৰখা হৈছে আমি 10-12খন মানে একচুৱেলি 14খনেই ৰাখিছোঁ আমি এটা ব্লক কমপ্লিটলি জেইৰ কাৰণে বা AESৰ কাৰণে ডিভোট কৰিছোঁ আৰু থ্ৰু আউট ডক্টৰৰটো প্ৰেজেঞ্চ আছে আৰু যিহেতু পটককৈ ভেণ্টিলেশ্যন বা কিবা লগা হয় আমাৰ এনেষ্টেচিয়লজি ডিপাৰ্টমেণ্টৰ আমাৰ ডক্টৰ এনি টাইম ইণ্টেনচিভিষ্ট তেওঁলোক থাকেই তাৰ উপৰিও আপোনাৰ ইনভেষ্টিগেশ্যনখিনি আৰু যিখিনি দৰৱ পাতিৰ হেৰি আছে সেইখিনি আমি ফ্ৰীকৈ একে সময়তে জাপানিজ এনকেফেলাইটিছ তথা বাহকজনিত ৰোগৰ পৰা বাচি থাকিবলৈ ৰাজ্যক সজাগ হৈ সতৰ্কতামূলক ব্যৱস্থাসমূহ গ্ৰহণ কৰিবলৈ চিকিৎসকসকলে আহ্বান জনাইছে লগতে জ্বৰ হ'লে পলম নকৰি JE বা ডেংগিত আক্ৰান্ত হৈছে নেকি তাৰ পৰীক্ষা কৰিবলৈ চিকিৎসকসকলে আহ্বান জনাইছে জাপানিজ এনকেফেলাইটিছ বা AES হ'লে পটককৈ CNSক এটেক কৰিব গতিকে অকণমান হেৰি হ'ব উইকনেছটো হয়েই মূৰৰ বিষ হ'ব পাৰে খুব বেছি কেতিয়াবা আনকনচিয়াছনেছ হ'ব পাৰে তেনেকুৱা যেতিয়া সেই বহুত বেছিলৈ যায়গৈ তেতিয়াহে ইয়ালৈকে অনা হয় গতিকে এইটো ছিজনত যেতিয়াই অকণমান ভাইৰেল ফিভাৰৰ নিচিনা এটা পায় তেতিয়া ইমিডিয়েটলি ডক্টৰ কনচাল্ট কৰিব লাগে যোৰহাটৰ পৰা গৌতম বৰা সহযোগত ব্যুৰো ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট